Hello, বন্ধুসকল আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰুকে স্বাগতম জানাইছো আজিৰ ভিডিঅটো লৈ বন্ধুসকল আজিৰ ভিডিঅটোত আমি এটি কাউন্টিং ফিগাৰছৰ ভিডিঅ লৈ আহিছো প্ৰথম পাহেকলে ভিডিঅটো চাই যাব বিভিন্ন ধৰণৰ কাউন্টিং ফিগাৰছ লৈ আহিছো বিভিন্ন ধৰণৰ এক্সামৰ উপযোগী কৈ তো এইখিনি যদি আপোনালোকে মানে চাই তো তেনতে আপোনালোকৰ পৰীক্ষাত হয় তো এইখিনিৰ মাজৰ পৰাই যিকোনো এটা ফিগাৰ পাই যাব নিশ্চয় তো যিকি নহওক আজিৰ ए काउंटिंग फिगर और आगोते मोय आन एटा वीडियो बनाई सिलु हेतु डिस्क्रिप्शन अत लिंक दिया था कि बो ताते अपने लोग के गोई साइलो हो पड़े आरु एटा होरु रिक्वेस्ट जो दी वीडियो तो भाल पाए निश्चय एटी लाइक करी दिबो आरु जो दी चैनल तो नोटन को यहीले सब्सक्राइब करी बो बंदु बंदु वेह कर लोगों शेयर करी दिबो तो आहोक मूल वीडियो तो लोई आग बढ़ी जाओ तो याते सबो आमी केटीमैन फिगर्स लोइसु याते सबो एटा चतुर्भुज लोआ हैछे बा चतुर्भुज जेतु लोआ हैछे ইয়াতে সব ইয়ার কর্নার ফলে দুটা পার্ট করে দিয়া হয়েছে এই ফিগারটো যদি দিয়া হয় আপনার এক্সামত তেনহলে নিশ্চয় আপনি এই ফিগারটো একেবারে মুখে মুখে কাউন্টিং করিয়ে আপনি কম সময়ের ভিতর উলিয়াব পারিব তথাপিও যদি এটো অলপ বেমেজালি বা অলপ বেলেগ ধরনের দিয়ে তেতিয়াহলে কেনে কই করিব তার কারণে এটি শর্ট ট্রিক আপনি ইউজ করিব পারে সর্বপ্রথমে কি করিব ইয়াতে জি কেটা মানে মানে আমার পার্ট হয়েছে এই চতুর্ভুজটো দুটা কর্ণই যি কেইটা পার্ট করলে বা যি কেইটা অংশত ভাগ করলে সেইখিনিক নাম্বারিং করে লোক প্রথমতে ওয়ান টু থ্রি ফোর চারিটা পার্ট করেছে অর্থাৎ চারিটা টুকুরা করলে চতুর্ভুজটক চারিটা নাম্বারিং করে ললে এই নাম্বারিংখিনি করে লওয়ার পিছত আপনি কি করব সর্বমুঠ নম্বরটো কিমান আহিছে চারি এই চারির লগত দুই এটা মাল্টিপ্লাই করে দিয়ক তেনেহলে হব এইট তেনহলে আপুনি ইয়ার মাজত কেইটা চতুর্ভুজ পাই গলে ত্রিভুজ পালে চতুর্ভুজ নহয় ইয়ার মাজত ত্রিভুজ পাব আপুনি আটটা টোটালে আটটা ত্রিভুজ এই ছবিটোর মাজত আছে তো যিকি নহক এই ছবিটো যদি অলপ বেলেগ ধরনের দিয়া হয় তেতিয়াহলে কি করিব এবার সাব ছবিটোত আমি এনেকৈ দিম এই ছবিটোর মাজত আকৌ দিয়া হৈছে এই ফালৰ পৰা এটা আস্তানি দিয়া হল এই ফলৰ পৰা আন এটা আস্তানি দিয়া হল এইবাৰ এই ছবিটোত কিমানটা ত্ৰিভুজ পাব এইটো যদি আপুনি উলিয়াব বিচাৰে সেই সময়ত কি কৰিব ঠিক আগৰ দৰে আপুনি নাম্বাৰিং কৰি ৰাখিব ইয়াতে নাম্বাৰিং কৰি দিয়ক ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট এইট নাম্বাৰিং কৰি দিলে তো নাম্বাৰিং কৰি দিয়াৰ পিছত আমি কিমান পালোঁ এইট পালোঁ তো এই এইটোৰ লগত আগৰ দৰে আপুনি এটা দুই ইনটু কৰি দিব বা পূৰণ কৰি দিব দুই এটা পূৰণ কৰি দিয়াৰ লগে লগে আপুনি কিমান পাব ছিক্সটিন মানে এই ছবিটোৰ মাজত ছিক্সটিনটা ট্ৰায়েংগল অৰ্থাৎ ষোল্লটা ত্ৰিভুজ এই ছবিটোৰ মাজত আছে তো যি কি নহওক বন্ধুসকল এইটো আকৌ মানে অলপ কনফাৰ্ম বা অলপ প্ৰেক্টিচ কৰিবলৈ আন এটা ছবিৰ মাজলৈ আমি যাম যিটো হ'ল এই ছবিটো চাব এই ছবিটোত আপোনালোকে কি পাব ইয়াতো আপুনি কি কৰিব কিমানটা পাৰ্ট হৈছে সেইখিনি নাম্বাৰিং কৰি ল'ব সৰ্বপ্ৰথমে ইয়াতে চাব এই ছবিটো আৰু এই ছবিটোৰ মাজত একেবাৰে মিল আছে বাউণ্ডাৰীটো ছাপ'জ একে মিল আছে সেই মিলৰ মাজত আকৌ সৰুকৈ আন এটা সোমাই দিয়া হৈছে তেতিয়াহ'লে কি কৰিব আপুনি ইয়াতেও নাম্বাৰিং যদি কৰে আপুনি কিমান পাব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ইলেভেন টুৱেলভ থাৰ্টিন ফ'ৰ্টিন ফিফটিন ছিক্সটিন কিমানটা পালে ইয়াত ছিক্সটিন এই ছিক্সটিনৰ লগত আপুনি টু মাল্টিপ্লাই কৰি দিব তেনেহ'লে পাব থাৰ্টি টু এই ছবিটোৰ মাজত আছে থাৰ্টি টুটা মানে ত্ৰিভুজ তো যি কি নহওক মূল কথাটো হ'ল যদি এনেকুৱা ধৰণৰ ছবি হয় তেতিয়াহ'লে আপুনি ষোল্লটা পাই গ'লে যিকেইটা মানে পাৰ্ট কৰা আছে তাৰ লগত দুই মাল্টিপ্লাই কৰি দিলে আপুনি ৰিজাল্ট পাই যাব তাৰপিছত চাব ইয়াৰ মাজত আন এটা চতুৰ্ভুজ সোমাই দিয়া হ'ল তেনেহ'লে এটা চতুৰ্ভুজ মানে ইয়াৰ লগত আন এটা দুই পূৰণ কৰি দিব ষোল্লৰ লগত আৰু এটা দুই পূৰণ কৰি দিলে ইয়াৰ মাজত যদি নতুনকৈ আন এটা সোমাই দিয়া হয় তেতিয়াহ'লে কি কৰিব মানে ষোল্ল ইয়াৰ লগত আৰু এটা ষোল্ল যোগ হৈ যাব মানে এটাকৈ চতুৰ্ভুজ মানে ষোল্লটাকৈ ত্ৰিভুজ নতুনকৈ আহিল তেনেহ'লে ইয়াত পাই যাব আপুনি
848। তো বন্ধু সকল নিশ্চয় এইটো শেপৰ বিষয়ে আপোনালোকে কেনেকৈ কাউন্টিং কৰিব নিশ্চয় কথাখিনি বুজি পালে। ইয়াতকৈ আৰু যদি বেছি হয় ঠিক তেনেকৈ হল্লো হল্লোকৈ আপুনি বঢ়াই দিব। তো যি কি নহওক এইটোৰ বিষয়ে আমাৰ গল নেক্সট দ্বিতীয়টো ফিগাৰৰ বিষয়ে আমি আলোচনা কৰিম। এইটো আছিল আমাৰ নাম্বাৰ ওৱান ফিগাৰ। নাম্বাৰ টু ফিগাৰ, এবাৰ আহক আমি নাম্বাৰ টু ফিগাৰটো লৈ যাম। নাম্বাৰ টু ফিগাৰ যিটো আছে এইটো হ'ব এনেকুৱা ধৰণৰ, যিটো আপোনালোকে 2019 চনৰ অসম টেটত দেখা পাইছিলে এই ফিগাৰটো আহিছিলে। এই ফিগাৰৰ যিটো মানে কাউণ্টিং কৰিব লাগিব আমি ত্ৰিভুজৰ ক্ষেত্ৰত, সেই ক্ষেত্ৰত আমি কি কৰিম, ইয়াৰ আগত নাম্বাৰ ওৱানত যিটো পইণ্ট আমি আলোচনা কৰিলোঁ সেই পইণ্টৰ মতে এই যে যিটো চতুৰ্ভুজ ইয়াত আপোনালোকে পাই আছে এই চতুৰ্ভুজটো ঠিক তেনেদৰে কৰক, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট। তেনেহ'লে এই চতুৰ্ভুজটোৰ ক্ষেত্ৰত হ'ব এইট ইনটু টু ইকুৱেল টু ছিক্সটিন। আকৌ আমি ইয়াৰ আগৰ পাৰ্টত যিটো ভিডিঅ' বনাইছিলোঁ সেই ভিডিঅ'টোত আপোনালোকক এটা ত্ৰিভুজৰ কাউণ্টিং শিকাইছিলোঁ, যিটো আছিল এই ওপৰৰখিনি, এই ওপৰৰখিনি কেনেকুৱা আকৃতি আছে চাব। ইয়াত ওপৰৰখিনিত আছে এনেকুৱা এটা ত্ৰিভুজ, ইয়াত এটা পাৰ্ট কৰি দিয়া আছে। এইখিনি কাউণ্টিং কৰিবলৈ যাওঁতে ইয়াত আমি ওৱান টু, এইবাৰ ওৱান প্লাছ টু কৰি দিলে থ্ৰী হৈ যাব। তাৰমানে এইটো ত্ৰিভুজৰ পৰা আহিল থ্ৰী, ইয়াত থ্ৰী আহিল এটা। তো এই থ্ৰী আৰু ছিক্সটিনে হ'ব নাইনটিন। তো এইবাৰ কথা হ'ল যে মেক্সিমাম কেণ্ডিডেটেই এই চেপ্টৰ ক্ষেত্ৰত এই নাইনটিনখিনি উলিয়াই লয় আৰু ইয়াৰ লগত আৰু কিবা আছে নেকি সেইটো চিন্তা ভাৱনা নকৰে। দুটা যেতিয়া এড হৈ গৈছে ইয়াত চাব আপোনালোকে নতুনকৈ আন মানে আন দুটা ত্ৰিভুজৰ মানে উৎপাদন উৎপন্ন হৈ যায়, তেনেহ'লে আৰু দুটা ইয়াত আহি গ'ল টুৱেণ্টি ওৱান। তেনেহ'লে এই দুটা যেতিয়া একলগ হ'ব সেই সময়ত নতুনকৈ দুটা ত্ৰিভুজ আহি পৰে, সেই দুটা ত্ৰিভুজ যোগ কৰি দিলে টুৱেণ্টি ওৱানটা হৈ যাব। তো যি কি নহওক এই দুটা ত্ৰিভুজ কি আছিল, ইয়াৰ পৰা এইখিনি এটা আৰু ইয়াৰ পৰা এইখিনি এটা। তো এইটো টোটালে আহিল টুৱেণ্টি ওৱানটা মানে ত্ৰিভুজ। এবাৰ আহিলে আমাৰ নাম্বাৰ থ্ৰী যিটো ফিগাৰ আছে সেইটো কাউণ্টিং কৰিম। নাম্বাৰ থ্ৰী ফিগাৰটো চাব এনেকুৱা ধৰণৰ আহে। তো বহু এক্সামত দেখা পোৱা যায় যে এনেকুৱা ধৰণৰ ফিগাৰ্ছবিলাকো দিয়া হয়। এই ফিগাৰ্ছবিলাক কেনেকৈ কাউণ্টিং কৰিব, তো যি কি নহওক ইয়াৰ আগত আমি যিটো কাউণ্টিং কৰিলোঁ তাতে আপোনালোকে চাব পাৰিছে যে এই যে যিখিনি চতুৰ্ভুজ আছে ইয়াত এটা চতুৰ্ভুজ আৰু এইফালে আছে আন এটা চতুৰ্ভুজ, মানে দুটা চতুৰ্ভুজ একলগ হৈছে। তেনেহ'লে এইটো চতুৰ্ভুজৰ ক্ষেত্ৰত ওৱান টু থ্ৰী ফ'ৰ মানে ফ'ৰ ইনটু টু, আৰু এইটোত আছে ওৱান টু থ্ৰী ফ'ৰ, ইয়াতো হ'ব ফ'ৰ ইনটু টু। আগৰ যিটো নিয়ম আছিল সেই নিয়ম মতে আমি আগবাঢ়িলোঁ। তো এই নিয়ম মতে আগবাঢ়ি গ'লে আমি কিমানটা পাম, ইয়াত প্লাছ দুটা প্লাছ কৰি দিলে এইট প্লাছ এইট ইকুৱেল টু ছিক্সটিন। তো ছিক্সটিন পালোঁ আমি। যেতিয়া আপোনালোকে এটা কথা চিন্তা কৰিব এতিয়া যে যি সময়ত দুটা ত্ৰিভুজ একলগ হ'লে এই দুটা বিন্দুৰ কাৰণে আপুনি আৰু দুই প্লাছ কৰি দিব, দুই প্লাছ কৰি দিলে তেতিয়াহ'লে কিমান পাব এইটিন। এই ফিগাৰটোৰ মাজত এইটিনটা ত্ৰিভুজ আছে। তো যি কি নহওক এইটো আকৌ আৰু যদি বঢ়াই দিয়া হয় তেনেহ'লে আপুনি কি কৰিব, এইটো যদি আকৌ এনেকৈ বঢ়াই দিলে আৰু তেতিয়াহ'লে কি কৰিব, তেতিয়াহ'লে আপুনি ঠিক তেনেদৰে কৰিব আকৌ ওৱান টু থ্ৰী ফ'ৰ এই চাৰিটা, তাৰমানে ইয়াত আৰু আঠটা আছে মানে ইয়াৰ লগত আঠটা আৰু প্লাছ হৈ গ'ল, আঠটা প্লাছ হ'ল আকৌ নতুনকৈ দুটা বিন্দু আমি পাই গ'লোঁ, তেনেহ'লে আৰু প্লাছ টু টুৱেণ্টি এইট। তো যি কি নহওক বন্ধুসকল এনেকৈ যদি আৰু বঢ়াই দিয়ে আপুনি আৰু এইট প্লাছ কৰি দুই আৰু প্লাছ কৰি যাব, যিমানে বঢ়াই যাব চতুৰ্ভুজ এটাকৈ বৃদ্ধি পাব, মানে এইট প্লাছ আৰু টু প্লাছ, এইট প্লাছ আৰু টু প্লাছ, এনেকৈ আপুনি আগবাঢ়ি যাব লাগিব, তেতিয়াহ'লে আপোনাৰ সম্পূৰ্ণ ফিগাৰখিনি পাই যাব। তো এইবাৰ নাম্বাৰ ফ'ৰ যিটো ফিগাৰ আছে সেই ফিগাৰটো এনেকুৱা ধৰণৰ আপোনালোকে দেখা পাব এটা ষ্টাৰৰ নিচিনা। এই ফিগাৰটো কেতিয়াবা দিয়া দেখা যায় বিভিন্ন ধৰণৰ পৰীক্ষাত। তো ভালদৰে মন কৰিব, এই ফিগাৰটো দিয়া থাকিলে আপুনি কি কৰিব, ইয়াত মানে আপুনি এটা কাম কৰিব, এই যে যিখিনি ট্ৰায়াংগল আমি পাই আছোঁ এইখিনিত নাম্বাৰিং কৰিব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স। এই ছিক্সৰ মানে ছয়টা ট্ৰায়াংগল ইয়াত আমি পালোঁ, এই ছিক্সৰ লগত প্লাছ কৰি দিব আপুনি টু,
6 or logot 2 plus koile 8 hoi jabo mane yat aru 8 ta figures ase 8 ta mane triangle ase harbomut 8 ta triangle ase etu kene koi palu ami total 6 ta hol aru 6 tar pisot ei je ami mul je duta triangle yat dekhisu ei duta plus kori dile harbomut 8 ta triangle arthat tribhus yat ase ebar number 5 ot aneta importance figures loi ahim যে এইখিনিত আমি কিন্তু অকল ট্রায়াঙ্গেল অর্থাৎ ত্রিভুজৰ বিষয়ে আলোচনা কৰিলোঁ এবাৰ আমি চতুৰ্ভুজৰ বিষয়ে আলোচনা কৰিম কিছমান পৰীক্ষাত দেখা যায় যে চতুৰ্ভুজৰ সংখ্যা গণিব দিয়া হয় এবাৰ আমি চতুৰ্ভুজ কেনে কৈ গণিব পাৰি সেই বিষয়েও আমি আলোচনা কৰিম এবাৰ সাব নাম্বাৰ 5 যেটো আমি লৈছো পইণ্ট বা যেটো ফিগাৰ লোৱা হৈছে সেই ফিগাৰটো থাকিব এনেকুৱা ধৰণৰ যদি প্ৰশ্ন কৰা হয় যে এই ফিগাৰটোৰ মাজত কিমানটা চতুৰ্ভুজ আছে এটো আপুনি কেনে কৈ উলিয়াব এটো উলিয়াবলৈ যাওঁতে এটা কথা চিন্তা কৰিব এইখিনিত নাম্বাৰিং কৰিব 1 2 3 এইফালে 1 2 3 তো দুয়ো ফালে সমান ওপৰৰ ফালে যিখিনি তলৰ ফালে সেইখিনি সমান সমান ভাগত আছে এনেকুৱা ধৰণৰ সমান ভাগ যদি হয় এইফালেও 4 এইফালেও 4 এইফালেও 5 এইফালেও 5 মানে দুয়ো ফালে সমান তেনে হলে আপুনি এই ফিগাৰটো উলিওৱাৰ এটা নিয়ম আছে যে 1 2 3 আপুনি নাম্বাৰিং কৰিছে ইয়াত কি কৰিব 1 স্কোৱাৰ প্লাস 2 স্কোৱাৰ প্লাস 3 স্কোৱাৰ যদি দুয়ো ফালে সমান থাকে তেনেহলে এই ফর্মুলা ইউজ করিব স্কয়ার করি যাব 1 2 3 4 যিমান দূর লৈকে যাব হেমান দূর লৈ আপনি স্কয়ার করি যাব 1 এর স্কয়ার হবো 1 2 এর স্কয়ার 4 আর 3 এর স্কয়ার 9 তেনেহলে কিমান পাবো ইয়াত 5 আর 9 এ 14 ইয়ার মাঝত সর্বমুঠ 14টা মানে বর্গ আছে বর্গ তো নহয় আসলতে চতুর্ভুজ আছে তো জিকি নহক দুয়ো ফালে সমান হলে এটো নিয়মৰে আপুনি উলিয়াব পাৰিব যদি দুয়ো ফালে সমান নহয় এইবাৰ আমি এটো ক্ষেত্ৰত আহিম এটো হিসাব কৰি চাব 1 2 3 4 এই ফালে 4 আছে আৰু এই ফালে 1 2 3 তেনেহলে এই ক্ষেত্ৰত আপুনি কি সিস্টেম ব্যৱহাৰ কৰিব এই ক্ষেত্ৰত আপুনি কি কৰিব ইয়াত যেটো সূত্ৰ ব্যৱহাৰ কৰিব সর্বমুঠ আপুনি যেটো লাষ্ট ডিজিট পাব এই ফল পর লাস্ট আর এই ফল পর লাস্ট এই ফলত আছে কিমান 4 আর এই ফলত আছে 3 তাহলে 4 ইনটু 3 এটো আপনি সর্বপ্রথমে মাল্টিপ্লাই করিব তার পিছত কি করিব এই 4 3 টো এই ফলে আনিব 3 ইনটু ইয়ার আগর সংখ্যাটো কিমান আছে 2 এটো দি দিব এবার 2 টো এই ফলে আনিব 2 পূরণ ইয়ার আগরটো কি আছিল 1 তার পিছত 1 টো ইয়াত আনিব 1 ইনটু 1 or 0 jetia loike 0 loi nahibo sei homoy loike apuni ei kaam to kori jabo iyate ami 0 pai golu sei homoy ki koribo apuni 4 into 3 12 equal to 3 into 2 6 equal to 2 into 1 2 aru 1 into 0 0 ekhini gote khini plus kori dio ebar ebar plus kori dia loge loge apuni ki pai jabo 2 8 0 2 20 মানে এই ছবিটোৰ মাজত সর্বমুঠ 20টা মানে চতুৰ্ভুজ আছে আজিৰ ভিডিঅটোত এইখিনি কথাই আপোনালোকৰ মাজত তুলি ধৰা হল হেকত সুস্থ থাকক সবল থাকক সদায় এডুকেটো প্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ